নমস্কাৰ সাবিধসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। কৰ্মচাৰীসকলৰ বাবে এতিয়া অতি ভাল খবৰ আহিছে। আজি মই এই ভিডিঅ'টোৰ জৰিয়তে সেই খবৰটো দিবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে যদি নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল ন'টিফিকেশ্যন কৰি থৈ দিব। ছাৰ্বাইদেউসকল, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ছাৰ্বাইদেউসকল, ইতিমধ্যে আপোনালোকে গম পাইছে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে 11% ডিএ বৃদ্ধি কৰা হৈছে। প্ৰায় ডেৰ বছৰ ডিএ দিয়া হোৱা নাছিল আৰু এই ডেৰ বছৰৰ ডিএ একেলগে বৃদ্ধি কৰা হৈছে 11%। এইলৈ সদৌ অসম কৰ্মচাৰী পৰিষদৰ মুখ্যমন্ত্ৰীৰ সৈতে এখন বৈঠক অনুষ্ঠিত হৈছিল আৰু সেই বৈঠকৰ অন্তত ভালেকেইটো ভাল খবৰ আহিছে। সেই আটাইখিনি খবৰ মই আপোনালোকক দিবৰ কাৰণে চেষ্টা কৰোঁ। এইটো হৈছে নিয়মীয়া বাৰ্তা নামৰ কাকতখনত প্ৰকাশ পোৱা এটা বাতৰি। ইয়াতে লিখিছে, কেন্দ্ৰৰ পাছতেই ৰাজ্যিক কৰ্মচাৰীসকলেও তাৎক্ষণিকভাৱে পাব দিয়ে। মাহে মাহে নহয়, অকল জুলাইতহে ৰাজ্যিক কৰ্মচাৰীয়ে দৰমহাৰ বিলৰ সৈতে দিব লাগিব বিদ্যুৎ মাচুল আদায়ৰ ৰচিদ। ইয়াতে কি লিখিছে চাওক, ৰাজ্যিক কৰ্মচাৰীসকলৰ বিভিন্ন সমস্যা সম্পৰ্কত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে কালি নিশা জনতা ভৱনত সদৌ অসম কৰ্মচাৰী পৰিষদৰ এক অনানুষ্ঠানিক আলোচনা অনুষ্ঠিত হয়। পৰিষদৰ সভাপতি প্ৰদীপ দত্ত আৰু ভাৰপ্ৰাপ্ত সম্পাদক প্ৰধান শ্যাম দাসে এক বিবৃতিত কয় যে ৰাজ্যিক কৰ্মচাৰীৰ বাবে বিনামূলীয়া চিকিৎসা আঁচনিখন চলিত বৰ্ষৰ ফেব্ৰুৱাৰী মাহতে, এনেকৈ কিবাকিবি কথা আছে যে আমাৰ কৰ্মচাৰীসকলৰ কাৰণে যি বিনামূলীয়া এই এটি মানে কি কয় হৈছিল চিকিৎসা আঁচনিৰ ব্যৱস্থা কৰাৰ কথা ঘোষণা কৰিছিল ফেব্ৰুৱাৰী মাহত, সেইটো কাৰ্যকৰী কৰা হোৱা নাই। সেই লৈ সেইদিনা মিটিংখনত আলোচনা হয় আৰু তাৰ লগতে আৰু আন কেইটামান কথা আলোচনা হয়। এই গোটেইখিনি কথা আপোনালোকে মন কৰক। ৰাজ্যিক কৰ্মচাৰীসকলৰ যিটো স্বাস্থ্য বীমা, সেইটো সোনকালে কৰিব লাগে বুলি কথাটো আলোচনা হয় আৰু লগতে ইয়াতে মন কৰক, 11% অনাদায় ঘোষণাৰ বিষয়টো উত্থাপন কৰাত কেন্দ্ৰীয় চৰকাৰে মুকলি কৰি দিলে ৰাজ্য চৰকাৰেও তাৎক্ষণিকভাৱে মৰগীয়া বানচ মুকলি কৰি দিব বুলি মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই স্পষ্ট কৰি দিয়ে। অৰ্থাৎ যেতিয়াই কেন্দ্ৰীয় চৰকাৰে এইটো মুকলি কৰি দিব, তাৰ তাৎক্ষণিকভাৱে ৰাজ্য চৰকাৰেও সেই ডিএ মুকলি কৰি দিব বুলি কয়। আৰু লগতে আমাৰ যিটো সমস্যাৰ সৃষ্টি হৈছে, যে কি লাইটৰ বিলক লৈ বিভিন্ন কিছুমানে সমস্যাৰ সন্মুখীন হৈছে, তাক লৈ মুখ্যমন্ত্ৰী মহোদয়ে কি কৈছে মন কৰক, এই বিজুলী বিল আদায়ৰ ৰচিদ দিবলগীয়া ব্যৱস্থাত কৰ্মচাৰী পৰিষদে আপত্তি দৰ্শাই এই সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই মাত্ৰ জুলাই মাহত বিজুলী বিল আদায়ৰ ৰচিদ দৰমহাৰ বিলৰ সৈতে দিলেই হ'ব বুলি কৰ্মচাৰী পৰিষদৰ নেতৃত্বক জানিবলৈ দিয়ে। অৰ্থাৎ এই যদি কোৱামতে কথাখিনি হয় তেতিয়াহ'লে আৰু জুলাই মাহৰ পিছৰ পৰা প্ৰত্যেক মাহতে আমি বিল দিব নালাগে, বিলৰ মানে পইচা দৰমহা এই বিল দিয়া ৰচিদ দিব নালাগে, অকল জুলাই মাহত কম্পালচৰিভাৱে দিব লাগিব আৰু জুলাই মাহৰ পিছত এই নিদিলেও হ'ব। গতিকে এই চাৰিটা কথা আপোনালোকক জনালোঁ, নিশ্চয় আপোনালোকে কথাখিনিৰ জৰিয়তে উপকৃত হৈছে বা জানি ভাল পাইছে। গতিকে আজিলৈকে ধন্যবাদ থাকিল।